নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ আপোনালোকলৈ বুলি লৈ আহিছোঁ এটা মিনি ব্লগ। আৰু উখৰা মুখৰা বতৰে আগবাঢ়িছোঁ আমি আমাৰ গন্তব্যস্থানলৈ। আৰু আমাৰ গন্তব্যস্থান হ'ল ৰাইডিঙা নসত্ৰ। ৰাইডিঙা নসত্ৰতে অনুষ্ঠিত কৰা হৈছে বিশ্ব অভিলেখ সৃষ্টি কৰিব বিচৰা দিহা নামৰ 55টা দল, আৰু তাতে আমাৰ এদিনীয়া কৰ্মশালা অনুষ্ঠিত হ'ব। এনেদৰে দিহানাম এভাগ আমিও পৰিৱেশন কৰিলোঁ। আৰু তাৰপিছত বহিবলৈ আচলতে জেগাই নাই, বহুত মানুহ হৈছিলে, হোৱাৰ কাৰণে মই সম্পূৰ্ণ দিনটো থাকিবলৈ নোৱাৰিলোঁ, আধাতে গুচি আহিবলগীয়া হ'ল। ল'ৰা ছোৱালীকেইটা যিহেতু স্কুল ছুটি হৈ গৈছিলে, ঘৰত কোনো নাই। বৈকুণ্ঠময় এটা পৰিৱেশ, বৈকুণ্ঠ পুৰি বুলি ক'ব লাগিব আচলতে। আৰু ইয়াৰ এই সভাখনতে স্থানীয় এজন বক্তাই তেওঁৰ ভাষণত কৈছিলে যে এই দেখিছেনে লগতে লাগি থকা এই সত্ৰখন, এই সত্ৰখনতেই বোলে উপলব্ধ আছে মহাপুৰুষ গুৰুজনাৰ খৰম। আৰু এই খৰমভাগ চাবলৈ কাৰণে আমি যেতিয়া মানস কৰিছিলোঁ, তেতিয়া স্থানীয় ৰাইজে আমাক অৱগত কৰায় যে এই খৰম বিগত 12 বছৰ ধৰি কাকো চাবলৈ দিয়া হোৱা নাই। যিহেতু এই গুৰুজনাৰ খৰমভাগীৰ লগতে তেওঁৰ হাতেৰে লিখা পুথিও আছে, কিছুমান নীতি নিৰ্দেশনা আছে বোলে, সেইটোতো গতিকে সেই নিয়মাৱলী পালন নকৰাকৈ সকলোকে দেখুৱাব নোৱাৰে। এটা নিৰ্দিষ্ট সময় বান্ধি দিয়া হয় আচলতে। ইতিমধ্যে বিগত 12 বছৰে কোনো দেখাই নাই স্থানীয় ৰাইজে কোৱা মতে। সেই নীতি নিৰ্দেশনাখিনি পালন কৰাৰ পিছতহে বোলে তেওঁৰ সেই চৰণত পিন্ধা খৰমজুৰি আৰু আছে বোলে কিবাকিবি সমল দেখুৱাব পাৰিব, তেনেকৈ বুলি স্থানীয় ৰাইজে আমাক ইতিমধ্যে ক'লে। আৰু আমিও আশাৰে বাট চাই ৰ'লোঁ যে কেতিয়া তেওঁৰ সেই খৰমজুৰি বা তেওঁৰ যি সামগ্ৰীসমূহ সংৰক্ষিত হৈ আছে অনাগত দিনত দেখিবলৈ পাম। ইতিমধ্যে ইয়াত 50টা দলে অংশগ্ৰহণ কৰিছে আৰু প্ৰশিক্ষকে এটা কোণত গৈ পেলাই ধুনীয়াকৈ সকলোকে শিকাইছে। আচলতে এইখিনিতে ক'বলৈ গ'লে মই জানাই নাছিলোঁ যে গুৰুজনাৰ খৰম বা তেওঁৰ কিছুমান প্ৰয়োজনীয় সামগ্ৰী আমাৰ নিচেই কাষৰ অঞ্চলতে আছে। কিন্তু সেইদিনাখনহে গৈ গম পালোঁ যে ইমান আপুৰুগীয়া সম্পদ, সেই সম্পদভাগী আমাৰ মাজত এতিয়াও উপলব্ধ আছে, কিন্তু আমি নিচেই কাষতে থাকিও আমি গমেই পোৱা নাছিলোঁ। আচলতে চাবলৈ গ'লে চৰকাৰে তেওঁৰ সম্পদসমূহ সংৰক্ষিত কৰাত অৰিহণা যোগাব লাগে। হয়তো আপোনালোকে জানিব পাৰে, কিন্তু আমি কিন্তু এই বিষয়ে জ্ঞাত নাছিলোঁ। গুৰুজনাৰ বিষয়ে ইমানখিনি কথা শুনি খুবেই ভাল লাগিলে। আৰু ইয়াকে কৈ আজি মোৰ এই চমু ব্লগটো সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় গুৰু শংকৰ।